ওই রহিলা ঠিকরে মরছি যেন কটকল আর একদম কাটি পিরপির পাটা লাগি আছে অবাক খালে মনটা পুরা ভাল লাগব ভাল লাগব আর নমস্কার সকলকে স্বাগতম জানাইছো অসমৰ এজন সকলোৰে পৰিচিত চৰিত্ৰ এটা ছবি হৈছে মুখ হৈছে খাপলাংকাই আজি লোকেলিটিনৰ দৰ্শকসকলৰ সন্মুখত এয়া খাপলাংকাই আছে খাপলাংকাই আপোনাক স্বাগতম জনাইছোঁ আমাৰ নিউজ চেনেললৈ আয়া নমস্কাৰ এয়া দেখিলে খাপলাংকাই চিৰিয়েল আছিলে চিৰিয়েলখনত খাপলাংকাই চৰিত্ৰত অভিনয় কৰিছিলে এজন ব্যক্তি ৰাহুল দাস কিন্তু এখেত ৰাহুল দাস নহয় এখেতনো কোন সম্পূৰ্ণ খাপলাংকাইৰ দৰে হুবহু একেই তেখেতে অভিনয় কৰিব পাৰে যথেষ্ট চৰ্চাত থাকে ব্যক্তিজন বিভিন্ন ধৰণৰ অভিনয় কৰিছে চিৰিয়েলেই হওক বা বিভিন্ন ধৰণৰ অঞ্চলত তেখেতে অভিনয় কৰিছে প্ৰথমে আপোনাৰ চিনাকিটো দিব মোৰ নাম নমস্কাৰ আৰু মোৰ নাম শ্ৰী অৰুণ চুতীয়া মই একদম খাপলাংকাই কিবা এটা কৰি থাকোঁ আৰু হয় তাত যদি কিবা কিবি ভুল পালে পূৰা ক্ষমা কৰিব লাগে আৰু আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ ডিব্ৰুগড় জামিৰা জামিৰা হয় আৰু আপুনি অভিনয় জগতৰ লগত কেতিয়াৰ পৰা জড়িত হৈ আছে অভিনয় জগতৰ ক'ব গ'লে যেতিয়া উই ৰহি উই খাপলাং উই মাকে যেতিয়া চলি আছিলে মই তেতিয়াৰ পৰা জড়িত বিশেষকৈ যেতিয়া খাপলাংকাই ৰাহুল দাস হিচাপে যেতিয়া চিৰিয়েল কৰি আছিলে তেতিয়া মই চিৰিয়েলখন য'তে হ'লেও চাওঁ চিৰিয়েলখন মই য'তে হ'লেও চাওঁ আৰু যিহেতু তেওঁ যেতিয়া চিৰিয়েল চলিলে মই য'তেই সেই টাইমটোত মই ওলাওহিয়ে হয় ঠিক আছে হঠাতে ৰাহুল দাস যেতিয়া নাইকিয়া হ'ল তেতিয়াহ'লে মই চিন্তা কৰোঁ লগৰ কিছুমানে কয় তুমি খাপলাং কৰিব পাৰিবা তোমালোক একজেক্ট মিলে অলপ আৰু যিহেতু ধৰ তুমি পাৰিবা বুলি কোৱাৰ কাৰণে মই অলপ চেষ্টা কৰোঁ আৰু হয় যিহেতু ৰাহুলে নাইকিয়া হ'ল ৰাহুলক নাইকিয়া কাৰণে মই অলপ জীয়াই থাকিবলৈ চেষ্টা কৰোঁ আৰু তাকে আপুনি যিহেতু অসমৰ বিভিন্ন স্থানত ঘূৰি ফুৰে আৰু ছবি হওক বা চিৰিয়েলৰ লগত জড়িত হৈ থাকে ৰাইজে যে লগ পায় কেনেকুৱা লাগে আপোনাৰ একদম পূৰা ভাল লাগে আৰু মোৰ কেলে কি যিহেতু মই অৰিজিনেল লোকেল খাপলাংকাই নহ'লেও যিহেতু খাপলাংকাইক মই যিহেতু জীয়াই থাকিব বিচাৰোঁ জীয়াই থ'ব বিচাৰিলে মানে কি খাপলাংকাই যিটো খাপলাংকাই বুলি যেতিয়া হেঁচা মাৰি আহে তেওঁ মোৰ এইকাৰণে ভাল লাগে যিহেতু ৰাহুল দাস জীয়াই আছে মই ৰাহুল দাস 100% মই 10%ে কৰোঁ কিন্তু 10%ৰ মই ৰাহুল দাক যিহেতু জীয়াই থ'ব বিচাৰোঁ আৰু যিহেতু ৰাহুল দা বুলি খাপলাংকাই বুলি খেদা পাই যিহেতু ৰাহুল দাৰ খাপলাংকাই জীয়াই থাকে তাৰমানে বৰ্তমান আপুনি কিহৰ লগত জড়িত এতিয়া বিশেষকৈ মই নাটকৰ লগত জড়িত যিহেতু এতিয়া মোৰ বাপ বেটা কচুকটা চিৰিয়েলখন কৰি আছোঁ আৰু বুলবুল দা প্ৰডাকশ্যন যিহেতু খাপলাংকাই চলি আছিলে তাত মই কৰি আছোঁ বৰ্তমান এতিয়া মই নেক্সট খণ্ডত আকৌ যাম এতিয়া অহা হ'ল ঘৰলৈ আৰু যিহেতু এতিয়া সেই চিৰিয়েলৰ লগতে জড়িত আৰু হয় আৰু বুলছবি ছবিত বুলছবি এতিয়া কৰা নাই শ্বৰ্ট ফিল্ম কিছুমান কৰোঁ আৰু যিহেতু আপোনাৰ গানবিলাকত থাকোঁ যিহেতু ঢলা শদিয়া মই হ'ব পোৱালি বহাগৰ বাতৰি কা কৰোণা হা পোৰা মাংস এইবিলাকত গানবিলাকত মই জড়িত আছে হয় হয় আৰু এটা খাপলাংকাই যি চৰিত্ৰ সেই চৰিত্ৰলৈ এটা ডাইলগ সংলাপ এটা ক'ব লাগে দৰ্শকৰ আগত ঐ ৰহিলা আৰু একদম কাটি পিৰপিৰ পাটা লাগি আছে অলপ খালে মনটো পূৰা ভাল লাগিব ভাল লাগিব আৰু ধন্যবাদ জনাইছোঁ সুন্দৰ দেখিছে দৰ্শকসকলে আৰু আপুনি এই অভিনয়ৰ বাহিৰেও কি কামৰ লগত জড়িত যিহেতু মোৰ বাইকৰ গেৰেজ এখন আছে মই যিহেতু বাইকৰ কাম বিশেষকৈ মই আগতে বাইকৰ কামেই কৰি আছিলোঁ যিহেতু মোৰ নিজৰ গেৰেজ এখন আছে বাইকৰ বাইকৰ লগত জড়িত থাকোঁ দোকানৰ লগত জড়িত থাকোঁ যিহেতু মই তাৰ মাজতে সময় উলিয়াই মই চিৰিয়েলৰ কামত যাওঁ আৰু এই গেৰেজটো ক'ত আছে আপোনাৰ গেৰেজটো জামিৰা পাত্ৰ মটগাঁও তাতে গেৰেজতো সময় দিয়ে অভিনয়তো সময় দিয়ে হয় দিয়ক আৰু আপুনি অভিনয় শিকিছিলে মই অভিনয় শিকা নাই আৰু প্ৰথম অভিনয় ক'ব গ'লে যেতিয়া ভাওনা গাঁওবিলাকত ভাওনা হয় আপুনি জানেই ভাওনাবিলাক যেতিয়া আপুনি ভাওনা চলিলে যেতিয়া মানুহবোৰে খুব শুৱে যেতিয়া টোপনি ধৰে তেতিয়া কৌতুক অভিনয় মানে অলপ জমনি অলপ কৰোঁ মই ঠিক সেইটো হিচাপে খাপলাংকাই চলি আছিলে তেতিয়াহে যেতিয়া মই যেতিয়া এটা আপোনাৰ চিৰিয়েলখন চলি থকাৰ পাছত যেতিয়া খাপলাংকাই এক্টিঙো অলপ অলপ কৰোঁ তেতিয়া ল'ৰাবিলাকে উৎসাহ দিলে আৰু তাকে মই অলপ মানে এতিয়া যিহেতু খাপলাংকাই ৰাহুল দা নাইকিয়া হ'ল তাৰপৰা খাপলাংকাই অলপ চেষ্টা কৰোঁ আৰু তাকে হয় আৰু যিহেতু এটা কথা সদায় লক্ষ্য কৰা দেখিবলৈ শুনিবলৈ পোৱা যায় যে যিবোৰ কৌতুক শিল্পী আছে কৌতুক অভিনয় কৰে তেখেতসকলে যথেষ্ট এটা কষ্ট কৰিব লাগে যথেষ্ট বাধা বিঘিনিৰ মাজেৰে আগুৱাই যাব লাগে হয় দেখিবলৈ পোৱা কথা কি ক'ব এই সন্দৰ্ভত তাৰ সন্দৰ্ভত চাওক এটা মতে যেতিয়া আমি কেতিয়াবা আমি এক ঘণ্টা প্ৰগ্ৰাম লৈ যাওঁ যেতিয়া ফাংচনত আমি যেতিয়া ছিংগাৰ উঠিব ছিংগাৰ উঠাৰ সময়ত যেতিয়া হ'লে আপোনাৰ যেতিয়া হেণ্ডছবিলাক যেতিয়া ফিটিং কৰে তেতিয়া সেইটো সময়ত আমাৰ ছিংগাৰে কৌতুক অভিনেতাক সুবিধা এটা দিয়ে
যেহেতু আমি হয়তো 45 মিনিট হব পারে, হয়তো 15 মিনিট হব পারে, 1 ঘন্টা হব পারে, যেটা আমি আমি যিখিনি বাজেট যিখিনি আমি করে যাও, আমি 1 ঘন্টা প্রোগ্রাম লয়ে করে যাও, যেটা মানে যেটা সিঙ্গার উঠার আগে আগে আমি ধর ক্লিয়ার করবেন, যেটা হ্যান্ডস বিলে ফিটিং হয়ে থাকে, হয়তো 15 মিনিট হয়, কিন্তু আপনার আধা ঘন্টা পাও ঠিক সেটাই চলে যায়, আর তারও বাধা বিঘিনি বহুত থাকে আৰু। একদম খাই পুরা মন ভালো লাগে, গাটো একদম টুপির পাশা লাগিয়ে গেলে হয় আর।